পিঁপৰাই খাই তথাপিতো তোকে তিনি লোক কম পাইল হেন দেখি সৃষ্টি কৰ বিস্ময় ভয়ন্ত সহিয়া সংহত থাকি বাক্য বুলিলন্ত উঠ শীঘ্ৰে বাপ কচুপনন্দন তোৰ কইনা নহব বুলিলো বচন পইচাৰ ইতি বল নাহি কেহম ভয় বৰ তুমি মহাবীৰ উহুৰ মহিমা দেখি আনন্দিত মোৰ ধৈৰ্যৰ মহিমা কিবা কহিবু তুহাৰ মোৰ মুখে তোৰ কথা কহি নপাওঁ তহে মহিমাখি শুনিত গাঁৱে ভোজন তই নকৰিলি বাপ তোৰ তপৰ কিবা কহিবু কটাপ তপক কৰিলে দিব সতেক বছৰ মনেও নপাৱে কেহু তোৰ ওচৰ মনসী সকলে তাক জাক কৰিতে নপাৰে আমাই নকৰোঁ কেনে সম হৈকে তোৰে তোৰ তপে মোক বচ কৰিলে নিশ্চয় শুনিও কহু এবে দিতি ৰতনয় যত বৰ খোজ মানে দিবু নিশ্চয় নকৰিবি মনে তই ইহাত সংশয় মোৰ মদৰখন জানা নুহিকে বিফল সামান্য প্ৰাণীৰ মন পুৰুষসকল নজানি বৰ কভৈখন পৱনগুৰু জললৈয়া কৰিলা হিংসন বীৰুৰ বাখৰ ইচুল খেতেখনে ভাঙিয়া মহাবলৱন্ত ভৈল আখিল ওলায় হিৰণ্যকশিপুৰে পাছে দেখিলন্ত আকাশত ৰহি ব্ৰহ্মা শংখহে বহিচন্ত ভূমিত পৰিয়া দন্তৱতে নমিলন্ত ব্ৰহ্মাক দেখিয়া মহা হৰিষ ভৈলন্ত গীতাঞ্জলি পুয়া পাছে বচন বুলয় আনন্দতে নয়নৰ শ্লুতক বহয় বাক্য গদ গদ হবে লুমহি হৰিল ব্ৰহ্মা কয়ানন্দে স্তুতি কৰিবে লাগিল যিটো ব্ৰহ্মদেৱে ঘূৰ প্ৰলয় কালত সৰ্ব নষ্ট ভৈল চন্দ্ৰ সূৰ্য সৃষ্টিজত ঘূৰ অন্ধকাৰে হবে দেখি তমুময় কোনো গত কৰা সৃষ্টি তুমি মহাশয় অপূৰ্ণ কান্তিয়ে অন্ধকাৰ দূৰ কৰি জগতকে পালা প্ৰজাপতি ৰূপ ধৰি তাহাৰ হেতুক কহু শুনা প্ৰজাপতি সতৰজতম তিনি গুণৰ সম্পত্তি কাৰণ তুমি হে সনাতন জ্ঞান বিজ্ঞানৰ যাৰ মূৰ্তিৰ কাৰণ প্ৰাণ মন ইন্দ্ৰিয় বিকাৰয় অনুযত কাৰ্যকাৰণৰ ভূয়া আশা স্বৰূপত জগতকে তুমি বিনে আন কিছু নাই জগত বিয়পি যুগতৰে নজানয় তোমাত কত তথাপি তুমি ধৰ কামতি তুমি ভগৱন্ত জ্ঞান মুক্তি পৰমণীশ্বৰ তুমি হন্ত
অজমহীন পৰিশ্ৰম মোহিত জগত ঈশ্বৰ তুমি ফলদাতা মহা পৰম কাৰণ হবে কাৰ্য তোমাৰে এতে কেন পাবে তাৰ একো গুণ দুখে আৱৰ জংগম তুমি বিনে বস্তু নাই ভিন নুহে বুধ আছে বুজিবা সদায় জগতে জাতু তোমাৰ আশ্ৰয় প্ৰকৃতিৰ অধিষ্ঠা তুমি কি পাময় প্ৰপঞ্চৰ গুণে দুখে তোমাক নপাৱে স্বৰূপত স্থিত তুমি আপুনি স্বভাৱে তুমি প্ৰভু ভগৱন্ত সমগ্ৰ অচ্যুত পুনৰ অচ্যুত অনন্ত তোমাৰ চৰণে হেৰা কৰো নমস্কাৰ যেবে বৰ দিয়া শুনা বচন